নমস্কাৰ অকম্বা কি ৰাইজ, মই আপোন পেগু। আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে ধন্যবাদ। আপোনালোকে এইবাৰ আকৌ ভোট আৰু আশীৰ্বাদ দিব লাগিব যাতে মই ডিএলইটি মাষ্টাৰত ফাইনেলিষ্ট হ'ব পাৰোঁ। ধন্যবাদ, জয় আই অসম। আমি সকলোৱে গম পাওঁৱে আমাৰ অসমৰ আপোন পেগু ডিআইডি লিটিল মাষ্টাৰত ফাৰ্ষ্ট ফাইনেলিষ্ট হয়, আৰু এতিয়া আপোনাক আমাৰ অকণমান সহায়ৰ প্ৰয়োজন। সহায়টো হৈছে আমি এই তলত দিয়া নম্বৰটোত মিছ কল মাৰি আপোনাক ভোট কৰিব লাগে। আমি যিমান এই নম্বৰটোত মিছ কল মাৰিম তাই ভোট পাব, আৰু আমাৰ ভোটৰ সহায়তে তাই তাতে জয়যুক্ত হৈ আহিব। গতিকে সকলোৱে যাতে এই তলত থকা নম্বৰটোত মিছ কল মাৰে। থেংক ইউ। এম ডি মণিকান্ত, আকৌ আপোন বেগ ভোট দিবলগীয়া হয়। এতিয়া আকৌ আপোন বেগত ভোট দিয়ে, আৰু আপোন বেগৰ এতিয়া অসমত মই আশীৰ্বাদ দিছোঁ, আৰু আপোন বেগক ভোট দিয়ক আৰু চেষ্টা কৰি দিয়ক।